এক প্ৰচণ্ড ভূমিকম্পই গোটেই ছিকিম তথা ইয়াৰ ওচৰ চুবুৰীয়া অঞ্চল কঁপাই তুলিছিল। বহুতো যান বাহন, ঘৰ বাৰী, সম্পত্তি ধ্বংস হৈছিল। কিন্তু তাৰে মাজতে সুৰক্ষিত আছিল কিছু ঘৰ, কিছু পৰিয়াল। এওঁ অৰুণ কলিতা। এওঁ ভূমিকম্পৰ প্ৰচণ্ড প্ৰকোপ নিজে প্ৰত্যক্ষ কৰিছিল। কিন্তু আজি তেওঁ সুৰক্ষিত। অকল এওঁই নহয়, তেওঁৰ পৰিয়ালো সুকলমে আছিল। তেওঁলোকে ঘৰ নিৰ্মাণ কৰাৰ সময়ত BI ষ্টেণ্ডাৰ্ড আৰু গুৱাহাটী বিল্ডিং বাইলজ মানি চলিছিল। ঘৰৰ কিছুমান ভাৰী বস্তু যেনে ফ্ৰিজ, টিভি দেৱালত স্থায়ীভাৱে ৰখা হৈছিল। তেওঁলোকে প্ৰত্যেক সপ্তাহত এবাৰ হ'লেও ভূমিকম্পৰ সময়ত ল'বলগীয়া সুৰক্ষা প্ৰণালীৰ অভ্যাস কৰিছিল। সেইবাবে কলিতা আৰু তেওঁৰ পৰিয়াল সুৰক্ষিত আছিল। ভূমিকম্পৰ সময়ত লিফ্ট ব্যৱহাৰ নকৰিব, জোকাৰণিৰ পিছতহে চিৰি ব্যৱহাৰ কৰিব। আপুনি যদি ভূমিকম্পৰ সতৰ্কতামূলক ব্যৱস্থাৰ বিষয়ে আমাৰ পৰা কিছু কথা জানিব বিচাৰে তেন্তে যোগাযোগ কৰক আমাৰ এই ৱেবছাইটত www.asdma.gov.in। দুৰ্ঘটনাৰ পৰা আপুনি সুৰক্ষিত থাকক।